মুখ্যমন্ত্রীর হাতত রং তুলিকা হাতত রং তুলিকা লৈ পদুম ফুল অঙ্কন করিলে মুখ্যমন্ত্রী ডিব্রুগড়ৰ চকেডিঙি চারিআলিৰ দেৱালত বিজেপিৰ দলীয় চিহ্ন পদুম ফুলৰ ছবিত রং হানিলে মুখ্যমন্ত্রীগৰাকীয়ে সাধারণ নির্বাচনের প্রাক্ষণত বিজেপিয়ে চলাই আহিছে দেওয়াল অঙ্কন কার্যসূচী ভিন্ন স্থানের দেওয়ালত অঙ্কন করে আহিছে দলীয় চিহ্ন পদুম ফুলের ছবি সেই কার্যসূচীর অংশ হিসাবে চকীডিঙি চারিআলির দেওয়ালত পদুম ফুলত রং হানিলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় ওয়াল পেইন্টিংৰ কাৰ্যসূচী আমি কিছুদিনৰ পৰা হাতত লৈছিলোঁ ফিৰছে একবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ এইটো আমাৰ থিম হয় ডিব্ৰুগড়টো ৱাল ৰাইটিঙত অংশগ্ৰহণ কৰিছোঁ কেৱল মুখ্যমন্ত্ৰীয়ে নহয় বিধায়ক তথা অন্যান্য বিজেপি নেতায়ো ডিব্ৰুগড়ৰ ভিন্ন স্থানৰ দেৱালত ৰং হানিলে পদুম ফুলৰ ছবিত দেৱাল অংকনৰ লগতে ডিব্ৰুগড় চহৰৰ জীৱন ফুকন নগৰৰ নিৰ্মীয়মান দলৰ কাৰ্যালয়টোৰ নিৰ্মাণ কাৰ্য পৰিদৰ্শন কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে ডিব্ৰুগড়ত ভাৰতীয় জনতা পাৰ্টীৰ এটা আমি কাৰ্যালয় নিৰ্মাণ কৰি আছো সেই কাৰ্যালয় নিৰ্মাণৰ অগ্ৰগতিৰ বুজ লৈ ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মুখ্যমন্ত্রীর হাতত রং তুলিকা হাতত রং তুলিকা লৈ পদুম ফুল অঙ্কন করিলে মুখ্যমন্ত্রী ডিব্রুগড়ৰ চকেডিঙি চারিআলিৰ দেৱালত বিজেপিৰ দলীয় চিহ্ন পদুম ফুলৰ ছবিত রং হানিলে মুখ্যমন্ত্রীগৰাকীয়ে সাধারণ নির্বাচনের প্রাক্ষণত বিজেপিয়ে চলাই আহিছে দেৱাল অঙ্কন কার্যসূচী ভিন্ন স্থানৰ দেৱালত অঙ্কন কৰি আহিছে দলীয় চিহ্ন পদুম ফুলৰ ছবি সেই কাৰ্যসূচীৰ অংশ হিচাপে চকীডিঙি চাৰিআলিৰ দেৱালত পদুম ফুলত ৰং হানিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৱাল পেইণ্টিঙৰ কাৰ্যসূচী আমি কিছুদিনৰ পৰা হাতত লৈছিলোঁ ফিৰছে একবাৰ মোদী চৰকাৰ আকৌ এবাৰ মোদী চৰকাৰ এইটো আমাৰ থিম হয় ডিব্ৰুগড়টো ৱাল ৰাইটিঙত অংশগ্ৰহণ কৰি কেৱল মুখ্যমন্ত্ৰীয়ে নহয় বিধায়ক তথা অন্যান্য বিজেপি নেতায়ো ডিব্ৰুগড়ৰ ভিন্ন স্থানৰ দেৱালত ৰং হানিলে পদুম ফুলৰ ছবিত দেৱাল অংকনৰ লগতে ডিব্ৰুগড় চহৰৰ জীৱন ফুকন নগৰৰ নিৰ্মীয়মান দলৰ কাৰ্যালয়টোৰ নিৰ্মাণ কাৰ্য পৰিদৰ্শন কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে ডিব্ৰুগড়ত ভাৰতীয় জনতা পাৰ্টীৰ এটা আমি কাৰ্যালয় নিৰ্মাণ কৰি আছো সেই কাৰ্যালয় নিৰ্মাণৰ অগ্ৰগতিৰ বুজ লৈ ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট